আজি এয়া বনাব কাৰণে আৰম্ভ কৰি লৈছো এয়া আজি গাহৰি তাৰ হৈতে লাই হাক এয়া লাহে কথৰুৱা এয়া নহৰু আদা পিঁয়াজ এয়া জলকীয়া কেঁচা জলকীয়া তাৰপিছত বাকীখিনি দি মেলি বাকীখিনি মানে তেল মচলা নিদিওঁ বুলি ভাবিছিলোঁ তথাপি অকণমান মিট মচলা দিছোঁ আৰু জিৰা গুড়ি ধনিয়া হালধি আৰু কাশ্মীৰ লাল মিৰ্চ অলপ ৰঙৰ কাৰণে তেজপাত দিলোঁ তেলত এটুকুৰা পিঁয়াজ কেইটুকুৰা দিলোঁ এয়া দিলোঁ নহৰু আদাৰ পেষ্টখিনি দি লৈছোঁ হালধি আৰু ৰং গুড়িয়ে মচলাখিনি দি দিছোঁ এতিয়া এতিয়া এয়া গাহৰি দিবলৈ ওলাইছো ধুনীয়াকৈ এয়া দিলো কেৰাহীতে এয়া ধুনীয়াকৈ দিলো মাংসখিনি কেৰাহীত নিমখ চল্ট বিলাহীকেইটকা দিছোঁ মানে ইয়াৰ এতিয়া তেলটো ভাতটো অকণমান কাটি দিয়ে বিলাহী দিলে আকৌ বেছি নাই দিয়ে এটা বিলাহী দিছোঁ